ব্ৰিটেইনৰ সাংসদ হিচাপে মনোনীত এগৰাকী অসমীয়া দিক নিৰ্ণায়ক হাউচ অফ লৰ্ডছত প্ৰৱেশ প্ৰথমগৰাকী অসমীয়াৰ ইতিহাস ৰচনা লখিমপুৰৰ জীয়াৰী আয়েশা ইউছুফ হাজৰিকাৰ ইতিহাস ৰচনা কৰিলে লখিমপুৰৰ জীয়াৰী আয়েশা ইউছুফ হাজৰিকাই অসমীয়া প্ৰতিদিনৰ এক প্ৰতিবেদন অনুসৰি প্ৰথমগৰাকী অসমীয়া হিচাপে আয়েশা ইউছুফ হাজৰিকাই সাংসদ হিচাপে প্ৰৱেশ কৰিলে ব্ৰিটিছ সাম্ৰাজ্যৰ দিক নিৰ্ণায়ক হাউচ অফ লৰ্ডছত যি ব্ৰিটিছে 200 বছৰ ধৰি ভাৰতত শাসন কৰি আছিল সেই ব্ৰিটিছ সাম্ৰাজ্যতে এক বিৰল ইতিহাস ৰচি ব্ৰিটিছ উচ্চ সদনলৈ মনোনীত হয় ব্ৰিটিছ অসমীয়া আয়েশা ইউছুফ হাজৰিকা 50 বছৰীয়া আয়েশা ইউছুফ হাজৰিকাক এতিয়াৰ পৰা জনা যাব বেৰ্নেছ হাজৰিকা অফ গডব্ৰিজ খিতাপেৰে স্কটলেণ্ডৰ বেলহিলছত জন্মগ্ৰহণ কৰা আয়েশা ইউছুফ হাজৰিকাই নিজৰ প্ৰতিভা সাধনাৰে ইংলেণ্ডৰ সমাজ জীৱনলৈ নিৰৱচ্ছিন্নভাৱে সেৱা আগবঢ়াই যোৱাৰ বাবে বিৰল স্বীকৃতি হিচাপে ব্ৰিটিছ চৰকাৰে তেওঁক উচ্চ সদনৰ সাংসদ হিচাপে মনোনীত কৰে বিগত 9 মে'ত বেৰন হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰি নতুন সামাজিক জীৱন আৰম্ভ কৰে আয়েশা ইউছুফ হাজৰিকাই স্কটলেণ্ডৰ গ্লাছগোৰ নিবাসী আয়েশাৰ পিতৃৰ নাম ডাঃ লিয়াকত আলী হাজৰিকা উত্তৰ লখিমপুৰ কে বি ৰোডৰ বাসিন্দা প্ৰয়াত ইউছুফ হাজৰিকা আয়েশা হাজৰিকাৰ ককাদেউতাক প্ৰয়াত ইউছুফ হাজৰিকাও আছিল এজন নামজ্বলা অধিবক্তা দেওবাৰৰ অসমীয়া প্ৰতিদিনৰ এই সম্পৰ্কীয় প্ৰতিবেদন অনুসৰি আয়েশা ইউছুফ হাজৰিকা লেবাৰ পাৰ্টিৰ কনিষ্ঠতম কৰ্মী হিচাপে পৰিচিত হোৱাৰ পূৰ্বে ৰেডিঅ'ৰ ঘোষিকা সাংবাদিক ৰাজনৈতিক ধাৰাভাষ্যকাৰ আৰু কৌতুক অভিনেতা হিচাপে নিজৰ প্ৰতিভাৰে উজ্বলি উঠিছিল ব্ৰিটেইনত হুল বিশ্ববিদ্যালয়ৰ পৰা আইনৰ ডিগ্ৰী লোৱাৰ পাছত ইংলেণ্ডৰ বাণিজ্য আৰু উদ্যোগ দপ্তৰত প্ৰেছ বিষয়া হিচাপে কৰ্মজীৱন আৰম্ভ কৰে আয়েশা ইউছুফ হাজৰিকাই একে সময়তে প্ৰখ্যাত কমেডিয়ান লগান মুৰেৰ অধীনত অভিনয়ৰ শিক্ষা গ্ৰহণ কৰে আয়েশাই অভিনয়ৰ শিক্ষা গ্ৰহণ কৰিয়েই চেনেল ফৰ কমেডি প্ৰতিযোগিতা শ্ব' ইউ থিংক ইউ আৰ ফানিত প্ৰতিদ্বন্দ্বিতা কৰি ছেমিফাইনেল পৰ্যন্ত পায় আয়েশা হাজৰিকাই ইয়াৰ পাছতেই সাংবাদিক হিচাপে বিবিচি স্কাই নিউজ চিএনএন আদি চেনেলত নিয়মীয়া পৰিৱেশিকা হিচাপে কৰ্মজীৱন আৰম্ভ কৰে বহুমুখী প্ৰতিভাৰ অধিকাৰী আয়েশা ইউছুফ হাজৰিকা 2015 চনৰ পৰা 2017 চনলৈকে তদানীন্তন ব্ৰিটিছ প্ৰধানমন্ত্ৰী গৰ্ডন ব্ৰাউন সংসদৰ বিৰোধী দলপতি এড মিলিবাণ্ড আৰু সাংসদ হেৰিয়েট হাৰমানৰ ৰাজনৈতিক উপদেষ্টা হিচাপেও কাৰ্যনিৰ্বাহ কৰে আয়েশা ইউছুফ হাজৰিকাৰ ৰাজনৈতিক সেৱাৰ স্বীকৃতি হিচাপে 2016 চনত ৰাণী দ্বিতীয় এলিজাবেথে প্ৰদান কৰে মেম্বাৰ অৱ দি অৰ্ডাৰ অৱ দ্য ব্ৰিটিছ এম্পায়াৰ সন্মান এগৰাকী অসম সন্তানে বিগত 9 মে'ত ব্ৰিটেইনৰ সাংসদ হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰে বহুমুখী প্ৰতিভাৰ অধিকাৰী আয়েশা ইউছুফ হাজৰিকাৰ এই ৰাজনৈতিক যাত্ৰা সফল হওক ব্ৰিটিছৰ সংসদত দপদপাই থাকক এগৰাকী অসমীয়া সন্তান News Desk Report, The Crosscurrent.